মই হেমন্ত মেধিয়ে আৰু মই বিকাশ কলিতাই স্বাগতম জনাইছো আমাৰ কাৰেংৰ আপোনালোকৰ মৰমৰ কাৰেং চেনেলটো কাৰেং চেনেলটো আৰু আজি দিবলৈ আছে এটা বিশেষ ভাল সুখবৰ আৰু সুখবৰটো আমাৰ বিকাশে জনাব তো এটা সুখবৰ আপোনালোকৰ কাৰণে আমাৰ গোটেই পৰিয়ালৰ কাৰণে আৰু আমাৰ কাৰণে এটা সুখবৰ আৰু সেই সুখবৰটো হৈছে কি যোৱাকালি ৰাতি আৰু আমাৰ ভাল খবৰ বুলি এইকাৰণেই কিয় কৈছোঁ বিকাশ কৈ দিয়া কাৰণ কিয় আমি যিহেতু এটা পৰিয়ালৰ হয় কাৰণ কিয় আপোনালোকে যদি ছাবস্ক্ৰাইব নকৰিলেহে আমি ভিডিঅ' বনাই লাভ নাই আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিছে আমাক মৰম দি পেলাই কৰিছে গতিকে আপুনি আমাৰ আমাৰ বুলি কৈছোঁ এইটো বিকাশৰ নহয় মোৰ নহয় আমাৰ কাৰেং আৰু কাৰেং হৈছে কাৰেং নামটো এটা এনেকুৱা এটা নাম যিটো নাম আচলতে তাতে এটা এনাজৰি আচলতে কাৰেং মৰমৰ কাৰেং আচলতে সেইটো কাৰণে নামটো প্ৰথমতে আচলতে ইনভেশ্যন এইছ আছিলে তাৰপিছত বিকাশ আহিলে আৰু বহুত আমাৰ গাঁৱৰ সৰু যিবোৰ আচলতে ঠাই আছে যিসকলে আমাক সদায় ছাপোৰ্ট কৰি আছে যেনেকৈ বনমালী কলিতা যেনেকৈ আমাৰ কংকন কলিতা বা আমাৰ বিয়া হৈ গৈছে মিতালী মিতালী নাম ল'ব লাগিব মিতালী এতিয়া বিয়া হৈ গৈছে ৰঙিয়াত গোটেই ৰঙিয়া যদি কোনোবা আছে চাব মিছমাই এখন বা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তেনেকৈ বহুত আচলতে আৰু এতিয়া আমাৰ তেনেকুৱাকৈ আমি যিটোকে বনালোঁ আজিকালি ইউটিউবৰ এটা পলিচি আছে যে এটা কণ্টেণ্টবিলাক এটা হেৰি হ'ব লাগে নহয় জানো কিন্তু আমাৰ নতুন এটা চেনেল খুলিছে যিটো কৈ দিয়া সেইটোকে কৈ দিয়া য'ত এতিয়া কমেডিবোৰ চাব পাৰিব নতুন চেনেলটো আপোনালোকে গম পাইছে কিছুমানে গম পাইছে আসাম ছুপাৰষ্টাৰ বুলি এটা নতুন চেনেল খুলিলোঁ আৰু সেইটো বিশেষকৈ গোটেইখিনি মানে কমেডি হ'ব থাকে বেলেগ একো নাথাকে ইভেন আজিও এটা কৰিলোঁ আজি অলপ আগত কাৰেঙৰ যিসকল আছে তেওঁলোকে অন্ততঃ ছাপোৰ্ট কৰিব আসাম ছুপাৰষ্টাৰ বুলি আছে নতুন চেনেল গতিকে মৰম দিব সেইটোতো এইটো চেনেলকে যাতে গ্ৰ' হৈ যাওক সেইটো এদিন মনিটাইজেশ্যন হওক আৰু বিকাশ কৈ দিয়া স্পেচিয়েল থেংকছ স্পেচিয়েল থেংকছ দিব লাগিব যিহেতুকে আজি এটা ভাল খবৰ আমাৰ কাৰণে স্পেচিয়েল থেংকছ বুলি ক'বলৈ গ'লে মোৰ বন্ধু ৰাজীৱ আগতে মোৰ বন্ধু আছিলে হেমন্তৰ আৰু বন্ধু হৈ গৈছে এজন ভাল ল'ৰা ৰাজীৱ কলিতা কৰভোগৰ ৰাজীৱ কলিতা কৰভোগৰ যদি কোনোবা আছে ছাবস্ক্ৰাইব কৰি দেখি থাকেই আমাৰ চেনেলত কেতিয়াবা ৰাজীৱ আহে ফুৰিবলৈ দেখি থাকে আৰু প্ৰথমতে যেতিয়া আমি ইউটিউব চেনেল ষ্টাৰ্ট কৰিলোঁ তেতিয়া ভালকৈ নাজানো তাৰমানে ইউ এনেই ভিডিঅ'বিলাক আপলোড দিছিলে একো থাম্বনেইল নাচাইছিলে লগো থাকিছিলে লগোবিলাক বনোৱা নাছিলে তো ৰাজীৱে মানে আগতে তেতিয়া গম পায় কথাবিলাক তো তাৰপিছত আমি ৰাজীৱক কণ্টেক্ট কৰি মানে ক'লোঁ আমাৰ কাৰণে লগো এটা বনাই দিয়া তো তেনেকৈ সি লগো এটা বনাই দিলে আমাৰ কাৰণে তো তেনেকৈ অলপমান সহায় কৰিছে বহুত সহায় কৰিছে ছাপৰ্ট কৰিছে সদায় ছাপৰ্ট কৰি আছে তাৰোপৰি চেনেলতো সহায় কৰিলে আৰু মাজে সময়ে আমাৰ লগত ভিডিঅ'টো ওলায় কিবা কিবি সৰু সুৰা কাম চাই লৈ আপোনালোকে গম নাপায় সৰু সুৰা কাম কিছুমান মানে কৰি দিয়ে হেল্প কৰে আৰু তো এনেকৈ বুজা পৰাৰ মাজেৰে সহায় মাজেৰে আমি আগবাঢ়ি গৈ আছোঁ আৰু এতিয়া আৰু আছে আমাৰ কেমেৰা ধৰি আছে মৃত্যু কলিতা মৃত্যু কলিতাটো খুলি যাব মৃন্ময় একচুৱেলি মৃত্যু বুলি মাতোঁ তেখেতকো আমি ইয়াৰ পৰা স্পেচিয়েল থেংক দিছোঁ আৰু বহুত আছে আচলতে কেতিয়াবা আমি আনিম প্ৰত্যেককে আপোনালোকৰ মাজলৈ আনিম আৰু সেই প্ৰত্যেকটো সদস্যক আপোনালোকে আসাম ছুপাৰষ্টাৰ দেখুৱাবলৈ পাব যিহেতুকে আমি তাতে কমেডি ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছোঁ আৰু গোলাঘাটৰ তিলক দাসৰ কথা কৈ দিয়া নেকি গোলাঘাটৰ তিলক দাস আমি যেতিয়াই মানে মই বিশেষকৈ ই লাইভ আহে ই যেতিয়া লাইভ আহে তেতিয়া তিলক দাস ডাঙৰীয়া মানে ভিউৱাৰ্ছ হিচাপে থাকিবই আৰু প্ৰত্যেকটো আৰু ভাল লাগে মই যেতিয়া লাইভ আহোঁ বহুতে লাইভ আহে আচলতে মই লাজ নকৰোঁ দেই মই লাজ নকৰোঁ গাঁৱৰ সহজ সৰল ল'ৰা আমি আমাৰ কোনো লেভেল নাপায় মই যেতিয়া লাইভ আহোঁ মাত্ৰ পাঁচজন বা চাৰিজন মানুহ আহে চাবৰ কাৰণে দেই বেলেগ লাইভ আহিলেতো কমন ভিউৱাৰ্ছ হাজাৰ হাজাৰ আহে মই লাইভ আহিলে পাঁচজন বা ছয়জন আহে আৰু তিলক দাস ডাঙৰীয়া গোলাঘাটৰ হয় তেখেতৰ লগত মই কোনো তেজৰ সম্পৰ্ক নাই মোক চিনি নাপায় ইয়াক চিনি নাপায় সেই ব্যক্তিজনে ইমান উৎসাহ দিছে এজন উজনি অসমৰ
ইমান উৎসাহ দিছে যেটো মই কেতিয়াও আৰু বিকাশক কেতিয়াও আমি কেতিয়াও নাপাহৰো আচলতে কেতিয়াও নাপাহৰো প্ৰত্যেকটো লাইভতে আছে আৰু ছাপোৰ্ট কৰিছে ভালকৈ উৎসাহ দিছে মই কৈছোঁ কেতিয়াবা বাদ দিম মই কৈছোঁ কেতিয়াবা যে নকৰোঁ ডাইরেক্টলি মই কন্টেক্ট নাথাকো বিকাশ থাকে তো বিকাশৰ লগত কন্টেক্ট কৰিব যিকোনো মেসেজ কৰিব পাৰে কাৰণ এই চেনেলটো মোৰ নহয় আমাৰ চেনেল হয় ঠিক আছে তো সকলো ধন্যবাদ জ্ঞাপন কৰিছোঁ বেছি দীঘলীয়া নকৰোঁ আৰু আপোনালোকক বহুত বেছি অশেষ ধন্যবাদ জ্ঞাপন কৰি মই হেমন্ত মেধি আৰু মই বিকাশ কলিতাই ধন্যবাদ জয় এখন।